সৰুৰে পৰা মাতৃক হত্যা কৰাৰ অভিপ্ৰায় শিশুটিৰ। ডাঙৰ হৈ হত্যা কৰিলে 80 গৰাকী মহিলাক। প্ৰথমে ধৰ্ষণ, তাৰ পিছত কৰে হত্যা। কোন এইগৰাকী ছিৰিয়েল কিলাৰ? গ্ৰীণ ৰিভাৰ এটি শিশু যিয়ে মাকক সদায় হত্যা কৰিবলৈ বিচাৰিছিল। স্কুলত প্ৰথমবাৰৰ বাবে শিশুটিয়ে এটা ল'ৰাক ছুৰীৰে কাটিছিল আৰু যেতিয়া তেওঁ ডাঙৰ হৈছিল তেওঁ যৌন কৰ্মীসকলক ধৰ্ষণ কৰা আৰু হত্যা কৰাটোকে চৰম সুখ হিচাপে বাছি লৈছিল। আমেৰিকাৰ ইতিহাসৰ আটাইতকৈ ভয়ংকৰ ছিৰিয়েল কিলাৰ গেৰী ৰিডৱেৰ কাহিনীয়ে শিহৰিত কৰি তুলিব আপোনাক। ছিৰিয়েল কিলাৰ গেৰী ৰিডৱে 1980 আৰু 1990 দশকত ৱাশ্বিংটনত তেওঁ 80 গৰাকীতকৈও অধিক মহিলাক হত্যা কৰা বুলি দাবী কৰিছিল। অৱশ্যে তেওঁক মাত্ৰ 48টা হত্যাকাণ্ডৰ বাবেহে দোষী সাব্যস্ত কৰা হয়। সৰুৰে পৰা মাতৃক ঘৃণা কৰিছিল গেৰী ৰিডৱে। গেৰী ৰিডৱেৰ জন্ম 1949 চনৰ 18 ফেব্ৰুৱাৰীত ছল্ট লেক চিটি ইউটাত হৈছিল। গেৰীৰ পিতৃ আছিল এজন বাছ চালক আৰু মাতৃ আছিল ছেলছ কৰ্মী। গেৰীয়ে আৰক্ষীক জনাইছিল যে তেওঁৰ মাতৃয়ে তেওঁক সৰুৰে পৰা ভাল ব্যৱহাৰ কৰা নাছিল। 1960 দশকৰ মাজভাগত তেওঁ প্ৰথমবাৰৰ বাবে এটা ল'ৰাক ছুৰীৰে কাটিছিল। 1969 চনত হাইস্কুল পাছ কৰাৰ পিছত 20 বছৰ বয়সত গেৰীয়ে আমেৰিকা যুক্তৰাষ্ট্ৰৰ নৌবাহিনীত 2 বছৰৰ বাবে সেৱা আগবঢ়ায় আৰু তাৰ পিছত ছিয়েটলত বসতি স্থাপন কৰে। ইয়াত তেওঁ ট্ৰাক পেইণ্টাৰ হিচাপে কাম কৰিছিল। পৰৱৰ্তী 30 বছৰত গেৰীয়ে 3বাৰকৈ বিবাহপাশত আবদ্ধ হয় আৰু এটা পুত্ৰ সন্তানৰ পিতৃও হয়। প্ৰথমে 1980 চনত গেৰীয়ে এগৰাকীক পতিতাক হত্যা কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল। প্ৰমাণ নোহোৱাৰ বাবে মুকলি কৰি দিয়া হৈছিল গেৰীক। ইয়াৰ পিছতে গেৰীয়ে কৰি গৈছিল এটাৰ পিছত আন এটা নৃশংস হত্যা। প্ৰথমে চিকাৰ হিচাপে লৈছিল এগৰাকী 16 বছৰীয়া কিশোৰীক। 1982 চনৰ জুলাই মাহত নিৰুদ্দেশ হয় কিশোৰীগৰাকী আৰু ইয়াৰ পিছতে কিশোৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হয়। ইয়াৰ 2 বছৰৰ পিছতে গেৰীয়ে 40 গৰাকীতকৈও অধিক মহিলাক ধৰ্ষণ কৰাৰ লগতে হত্যা কৰিছিল। গেৰীয়ে বহু কিশোৰীক হত্যা কৰি মৃতদেহ গ্ৰীণ ৰিভাৰত পেলাই দিছিল, যাৰ বাবে গেৰী গ্ৰীণ ৰিভাৰ কিলাৰ নামেৰেও জনা গৈছিল। গেৰীয়ে মন্তব্য কৰিছিল যে তেওঁৰ হত্যাৰ লক্ষ্য হিচাপে যৌন কৰ্মীসকলক লৈছিল, কিয়নো যৌন কৰ্মীসকল নিৰুদ্দেশ হ'লে তেওঁলোকৰ খবৰ লওঁতা বা কোনো লোকে জানিব নোৱাৰিব। 1983 চনত পোহৰলৈ আহে সমগ্ৰ ঘটনা। ইয়াৰ পিছতে আৰক্ষীয়ে গেৰীক গ্ৰেপ্তাৰ কৰাৰ লগতে গেৰীৰ ঘৰত তালাচী লয়, কিন্তু প্ৰমাণ লাভ কৰা নাছিল আৰক্ষীয়ে, যাৰ বাবে 48 গৰাকী মহিলাক হত্যা কৰাৰ বাবে 2003 চনত যাৱজ্জীৱন কাৰাদণ্ড বিহা হয় গেৰীক। আৰক্ষীৰ আগত গেৰীয়ে 80 গৰাকীতকৈও অধিক মহিলাক হত্যা কৰাৰ কথা স্বীকাৰ কৰে যদিও পৰ্যাপ্ত প্ৰমাণ নোহোৱাৰ বাবেই আদালতত এই কথা প্ৰমাণ কৰিব নোৱাৰিলে আৰক্ষীয়ে। নিউজ ডেস্ক রিপোর্ট কারেন্ট ট্রেন্ড আসাম।